हेलो एवरीवान, आपन सकुके लार्ण एंड क्राफ्ट विथ मी चेनेल तो स्वागत जानसो। आज आलोचना ऊल्सो क्लास एटर सोशियल साइंसर चैप्टार इलेवेन, जार नाम मध्य जुगर अखोमिया समाज। यह चैप्टार तो आमी अनुशीलनी क्वेश्चन कटा आलोचना करम, गति के बोलक पलम नक भिडिओ आरम्भ करूँ। यारे क्वेश्चन नम्बर वन दिखे चमुक उत्तर लिखा कत दिखे चुना मध्य जुगत शासन कर उल्लेख्य राज्य समूह कि आ और यार आन्सार तो हम कामरूप जिलार किसु अंश, नामनी अहम, बांग्लादेशर मयमनसिंह अंचल। ठीक है, नेक्स्ट दखना कौन जाति महिला सकले परिधान करे और यार आन्सार तो हम बड़ो कसारी। बड़ो कसारी सकले कि पिने दखना पिने हल। नेक्स्ट दिसे आहोम सकलर राजत्वकाल भू सम्पत्ति गराकी कौन आसिल और यार आन्सार तो हम आहोम सकलर राजत्वकाल भू सम्पत्ति गराकी नाम आसिल रजा, माने रजा जन कि है भू सम्पत्ति अधिकारी आसिले। नेक्स्ट मध्य जुगर प्रारम्भिक पर्यायत कि पथार द्वारा व्यवसाय वाणिज्य चलिसिले और यार आन्सार तो कि हम मध्य जुगर प्रारम्भिक पर्यायत विनिमय, माने विनिमय पथार द्वारा कि হৈছিলে व्यवसाय वाणिज्य চলিছিলে হল। नेक्स्ट से কপিলী পাৰত আলিপুখুৰী বৰদোৱাত কোনে টুল পাতি জ্ঞান চৰ্চা কৰিছিলে আৰু ইয়াৰ আনসারটো কি হ'ব মহেন্দ্ৰ কন্দলি। লিখা মহেন্দ্ৰ কন্দলি, ঠিক আছে। মহেন্দ্ৰ কন্দলিয়ে কি কৰিছিলে কপিলী পাৰ আলিপুখুৰী বৰদোৱাত কি কৈছে টুল পাতি জ্ঞান চৰ্চা কৰিছিলে। নেক্সট দুই নম্বৰ ক অংশৰ কথাখিনিৰ লগত স অংশৰ কথাখিনি মিলোৱা আৰু ইয়াৰ আনচাৰটো চোৱা। প্ৰথমতে দিছে মাধৱ কন্দলি, মাধৱ কন্দলি হ'ব কি ৰামায়ণ, ঠিক আছে। নেক্সট হুকুমা বৰকাইট হস্তী বিদ্যাৰ নাম। নেক্সট দিছে পুৰুষোত্তম বিদ্যাবাসীক আৰু ইয়াৰ আনচাৰটো হ'ব ৰত্নমালা। নেক্সট ভট্টদেৱ, সেইটো হ'ব কি কথা গীতা হ'ল। আৰু তাৰপিছত চোৱা বলদেৱ সূৰ্যখৰি দেৱজ্ঞ, তেওঁ হ'ব দৰং ৰাজবংশাৱলী, ঠিক আছে। এতিয়া আহোঁ নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী, খালী ঠাই পূৰ কৰা। ক'ত দিছে হয়গ্ৰীৱ মাধৱ মন্দিৰ ডেচ নিৰ্মাণ কৰিছিলে আৰু ইয়াৰ আনচাৰটো হ'ব নৰনাৰায়ণে, ঠিক আছে। লিখা নৰনাৰায়ণে নিৰ্মাণ কৰিছিলে। নেক্সট মধ্য যুগত মহিলাৰ স্থান আছিল ডেচ আৰু ইয়াৰ আনচাৰটো কি হ'ব উচ্চ, মহিলাৰ স্থান আছিল উচ্চ। জনজাতীয় লোকসকলৰ মাজত ডেচ খেতিৰ প্ৰচলন আছিলে আৰু ইয়াৰ আনচাৰটো হ'ব কি জুম খেতিৰ প্ৰচলন আছিলে হ'ল। নেক্সট দিছে অনন্ত কন্দলীয়ে ডেচ অসমীয়ালৈ অনুবাদ কৰে আৰু ইয়াৰ আনচাৰটো কি হ'ব ভাগৱত, ভাগৱত অসমীয়ালৈ অনুবাদ কৰিছিলে, কোনে কৰিছিলে অনন্ত কন্দলীয়ে। নেক্সট মধ্য যুগৰ এটি ডেচ মধ্য যুগৰ এটি প্ৰধান বৈশিষ্ট্য আছিলে আৰু ইয়াৰ আনচাৰটো হ'ব কি আত্মনিৰ্ভৰশীলতা, এইটো হ'ব আত্মনিৰ্ভৰশীলতা, ঠিক আছে। আত্মনিৰ্ভৰশীলতা হৈছে মধ্য যুগৰ এটি প্ৰধান বৈশিষ্ট্য। নেক্সট চাৰি নম্বৰত দিছে শুদ্ধ উত্তৰটোত শুদ্ধ চিন দিয়া। ক মধ্য যুগৰ শাসন আছিল গণতান্ত্ৰিক ৰাজতান্ত্ৰিক আৰু ইয়াৰ আনচাৰটো কি হ'ব ৰাজতান্ত্ৰিক। নেক্সট পাইক পথাৰ প্ৰচলন কৰিছিলে আহোমসকলে কোচসকলে আৰু ইয়াৰ আনচাৰটো কি হ'ব আহোমসকলে। নেক্সট টঙালী হাঁচতি বড়োসকলৰ বাৰভূঞাসকলৰ অৱদান আছিলে আৰু ইয়াৰ আনচাৰটো হ'ব কি বাৰভূঞা, বাৰভূঞাসকলৰ কি আছিলে অৱদান আছিলে। নেক্সট কছাৰীসকল কোচসকল নলা নৰ্দমা নিৰ্মাণ ব্যৱস্থা আগৰণুৱা আছিল আৰু ইয়াৰ আনচাৰটো হ'ব কি কছাৰীসকল। নেক্সট স্বৰ্গদেউ ৰুদ্ৰসিংহ, স্বৰ্গদেউ শিৱসিংহৰ দিনৰ পৰা আহোম স্থাপত্যত মোগল পাৰ্চী নিদৰ্শনৰ ছাঁ পৰে আৰু ইয়াৰ আনচাৰটো হ'ব কি স্বৰ্গদেউ ৰুদ্ৰসিংহ, ঠিক আছে। এতিয়া আহোঁ নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যন নম্বৰ ফাইভত দিছে ক আহোমসকলৰ পাইক পথা আৰু ইয়াৰ আনচাৰটো হ'ব
লিখা, 15 বছৰৰ পৰা 50 বছৰলৈ সকলো সক্ষম পুৰুষক একো একোজন পাইক বুলি কোৱা হৈছিল। 2 বা 3জন পাইক মিলি একো একোটা গোট হৈছিল। প্ৰতি গোটৰ একোজন পাইকে ৰজাঘৰত শ্ৰমদান কৰিব লাগিছিলে। ৰজাঘৰলৈ যোৱা পাইকজনৰ কামসমূহ গোটৰ অন্যান্য পাইকসকলে ভগাই লৈছিল। স্বৰ্গদেউ গৌৰীনাথ সিংহৰ আগলৈ আহোম ৰাজ্যত যিহেতু কোনো স্থায়ী সৈন্য বাহিনী নাছিল, সেয়েহে পাইকসকলে যুদ্ধৰ সময়ত সৈনিকৰ কামো কৰিব লাগিছিলে। ঠিক আছে, এতিয়া আহোঁ নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যন নম্বৰ খত দিছে, কি কাৰণে আহোমসকলে পঁচা প্ৰথা প্ৰৱৰ্তন কৰিছিলে? আৰু ইয়াৰ আনচাৰটো লিখা, পাহাৰৰ দাঁতিত থকা আহোম প্ৰজাবোৰক পৰ্বতীয়া জনজাতিসকলৰ আক্ৰমণৰ পৰা ৰক্ষা কৰাই আছিল আহোমসকলে পঁচা প্ৰথা প্ৰৱৰ্তন কৰাৰ মূল কাৰণ। ঠিক আছে, এতিয়া আহোঁ নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যন নম্বৰ গত দিছে, মধ্যযুগত অসমীয়া সমাজত নাৰীৰ ভূমিকা কেনে আছিল? আৰু ইয়াৰ আনচাৰটো এতিয়া লিখা, মধ্যযুগত অসমৰ মহিলাক সন্মানৰ চকুৰে চোৱা হৈছিল। কেৱল ঘৰুৱা কাম কাজতে আবদ্ধ নাথাকি মহিলাসকলে সময় সাপেক্ষে যুদ্ধত অংশগ্ৰহণ কৰাৰ উপৰি ৰাজকাৰ্যতো ভাগ লৈছিল। বোৱা কটাৰ পৰা চোৱাংচোৱাৰ কামলৈ মধ্যযুগৰ অসমৰ মহিলাসকলে সকলোতে আগভাগ লোৱা তথ্য পোৱা যায়। স্বকীয় সাজপাৰ আৰু আ অলংকাৰ পৰিধান কৰাটো সেই সময়ত নাৰীসকলৰ মাজত জনপ্ৰিয় আছিল। নেক্সট দিছে, মধ্যযুগৰ কৃষি ব্যৱস্থা। আৰু ইয়াৰ আনচাৰটো লিখা, মধ্যযুগত অসমৰ অৰ্থনৈতিক মূল ভেটি আছিল কৃষি। ঋতুভেদে পৃথক পৃথক শস্যৰ খেতি কৰা হৈছিল। ধান, মাহজাতীয় শস্য, তেলজাতীয় শস্য, কুঁহিয়াৰ, মৰাপাত, কপাহ, বিভিন্ন ধৰণৰ ফল মূল, শাক পাচলি আদি আৱশ্যকীয় সামগ্ৰী অসমীয়া মানুহে উৎপাদন কৰিছিলে। পাহাৰ অঞ্চলত প্ৰধান খলপীয়া কৃষি পদ্ধতিৰ সহায়ত ফল মূলৰ খেতি কৰিছিল। জনজাতীয় লোকসকলৰ মাজত জুম খেতিৰ প্ৰচলন আছিল। ঠিক আছে, এতিয়া আহোঁ নেক্সট কুৱেশ্যনটোলৈ। ইয়াতে দিছে, কছাৰীসকলৰ স্থাপত্যবিদ্যাৰ উল্লেখযোগ্য দিশসমূহ কি কি? আৰু ইয়াৰ আনচাৰটো লিখা, কছাৰীসকলৰ ৰাজধানী ডিমাপুৰৰ ধ্বংসাৱশেষৰ পৰাই প্ৰমাণ পোৱা যায় যে কছাৰীসকলৰ স্থাপত্য ভাস্কৰ্য শিল্প উচ্চ খাপৰ আছিল। যি সময়ত আহোমসকলে ইটাৰ ব্যৱহাৰ জনা নাছিল, সেই সময়তে কছাৰীসকলৰ ৰাজধানী ডিমাপুৰ তিনিওফালে ইটাৰ বেৰেৰে ঘেৰা আছিল। কছাৰীসকলৰ স্থাপত্যবিদ্যাত বংগদেশৰ মুছলমান গৃহ নিৰ্মাণ প্ৰণালীৰ প্ৰভাৱ দেখা যায়। আজিলৈ ইমানেই আছিলে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। নেক্সট ক্লাছত আমি ইয়াৰ পাছৰ চেপ্টাৰটো আলোচনা কৰিম। আজিলৈ আহিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।